আজি আপোনালোকৰ তাই আহোঁ ছাত্ৰ সন্থাৰ বিহুত এটি সুন্দৰ অনুষ্ঠানত আমাক মাতি আহিছে আমি বহু আশাৰে বহু আশাৰে উজনিলৈ আহিছোঁ গীত গান ফূৰ্তি কৰি সঁচাই খুব ভাল লাগিছিল ৰাতিপুৱা যেতিয়া আমি পাইছোঁহি এটি সুন্দৰ পৰিৱেশ ইয়াত এটি সাংস্কৃতিবান পৰিয়ালৰ ঘৰত আমাক ৰাখিছে আমি ইমান ফূৰ্তি কৰিছিলোঁ খুব ভাল লাগিছিল দিনটো আজি খোৱা বোৱা সকলোখিনি কিন্তু আহিও ভাল লাগিল ইয়াত খবৰটো পালোঁ দুখ লাগিল কিন্তু কি কৰিম আমিতো শিল্পীসকলক ৰাইজৰ মানুহ ৰাইজৰ অন্তৰত থাকোঁ ৰাইজে আশীৰ্বাদ কৰে সেইকাৰণে হয়তো কালি আকৌ মিডিয়াৰ সন্মুখত বাতৰি সন্মুখত ঔষধ কৰিবও পাৰোঁ কিন্তু তথাপিও ৰাইজৰ কাৰণে আমি গীত গাওঁ যিহেতু গাবই লাগিব দায়বদ্ধ কাৰণ আপোনালোকে এটি অনুষ্ঠান ইয়াত আয়োজন কৰিছে সেইকাৰণে যদিও দুখী যেন লাগিব কিন্তু দায়বদ্ধ তোমালৈ চাই আমাৰ গীতৰ অনুষ্ঠান আমি আজি ইয়াক বজাই ৰাখিছোঁ গাব লৈছোঁ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ ইতিকি মই অ' বিদেশী বন্ধুৱে আগবঢ়াই সন্থাৰ কৰিছিলোঁ اها <small>